এইটো আমাৰ এইখন আমাৰ বিল হয় বিলখন পানী হ'লে পুৰা ডাঙৰকৈ মানে বাঢ়ি যায় আৰু বিলৰ সিপাৰত লাগি যায় ইয়াতে সেই বাহনি গছ দেখিছে নহয় ইয়াতে বহুত ডাঙৰকৈ বানপানী হয় মানে বাহনি গছৰলৈকে ডুবি যায় পানী একদম সেইপিনে সৰু সৰু ল'ৰা ছোৱালীকেইটা মানে মাছ ধৰি আছে জাকৈ লৈ সেয়াত এজনী জাকৈ লৈ সেইপিনে হাঁহ কেইটামান চৰি আছে পানীতে ধুনীয়াকৈ ধুনীয়া পৰিৱেশ একদম ওপৰত কি কয় সেই বিলৰ পাৰত আগতে সেইবিলাকত ধান কৰিছিলে তো এতিয়া গৰু মানে পানী শুকাই পিনি এতিয়া সেউজীয়া ঘাঁহ গজিছে ধুনীয়া পৰিৱেশ হাঁহ চৰি আছে এইফালে কেইটামান হাৱা একদম মুক্ত বতাহ মাছবাই মানে জাকৈ জুলিকি মাছ ধৰি শেষ হোৱাৰ পিছত হেৰি ওপৰত থৈ পিনি এতিয়া তাহাঁতি সাঁতুৰিছে তাহাঁতি বোলে সাঁতুৰি দেখাব মোক এইটো ৰঙা হ'ব খাবলৈ সেইটো হেলুক হয় বেত গছৰ মানে বেত ফুলৰ ফল মই ঘৰত খামগৈ সাঁতুৰিব এতিয়া ৱাও ইমান ধুনীয়া সাঁতুৰিছে ৱা সেইটো বাহুবলী হয় সৰু কালৰ দিনবোৰলৈ মনত পৰি গৈছে আগতে আমি সৰু হৈ থাকোঁতে তেনেকৈ কৰিছিলোঁ বিলৰ পানী শুকাই শেষ হয় তাৰপিছত অকণমান থাকিলে আমি গা ধুওঁগৈ আৰু মানে একদম সৰু দিনৰ কথাবোৰ মনত পৰিছে ল'ৰালি কালৰ সৰু তেনেকৈ আছিলোঁ এতিয়া ডাঙৰ সেইখন বিলতে উমলি জামলি ডাঙৰ হৈছিলোঁ উমলিলে মানে কি আৰু যেতিয়া পানী শুকাই তেতিয়া গা ধুইছিলোঁ কেতিয়াবা ঘৰৰ গালি খাইছিলোঁ কেতিয়াবা মাৰ খাইছিলোঁ কেতিয়াবা সেই পানীখিনিতে গা ধুই জ্বৰ হৈছিল কাহ হৈছিল বহুত স্মৃতি জড়িত আছে এতিয়া তাহাঁতক দেখি পিনি মনত পৰি গৈছে আৰু চালনী ঘূৰাই আছে মাছ ধৰিবলৈ সাঁতোৰোতে পাইছোঁ আৰু বিচাৰি চাওঁগে উঠ আৰু বেমাৰ হ'ব উঠ